一分了，我就。看那弄别可别歇嘛，别着凉了嘞。মাটি পেটি হয় এ বজাব দিয়া বুক জানে নে কি কিবা জানে কিবা জানে দিব দিয়া দেই ও মা এ দিব দিয়া নাই এক্সপেন্স আছে ৰাহি আছে মেজিক দেখা যায় দেই কিবা মন্ত্ৰ মাৰি ললে হাবিত গছকিহে পাব কোনোবাই গছকিব ককায়ো আছে কথা ধৰিছে চাফা কাম যাব কোনে দলঙৰ ৰেকৰ্ড আছে আৰু এটা ৰেকৰ্ড মানুহজনী জানে কিবা জানে বুলি কিবা জানে পানী খাই পানী খাই পানী খাই মুখখনে পানী শাকন ধুই লওক বাইদেউ